নতুন ভিডিওলৈ মই আজি উপস্থিত হৈছো আপোনালোকৰ আগত আৰু আজি আমি পাতিম ডিব্ৰুগড় জিলাৰ কথা। ডিব্ৰুগড় উজনি অসমৰ এখন অন্যতম জিলা। জিলাখনৰ সদৰ স্থানৰ নামো ডিব্ৰুগড়। এখন ব্যস্ত চহৰ, উজনি অসমৰ চিকিৎসা কেন্দ্ৰখনৰ প্ৰাণকেন্দ্ৰস্বৰূপ। জিলাখনৰ মাটিকালি প্ৰায় 3381 বৰ্গ কিলোমিটাৰ। চাৰিসীমা হৈছে উত্তৰে ধেমাজি জিলা, দক্ষিণে চৰাইদেউ জিলা আৰু অৰুণাচলৰ তিৰাপ জিলা, পূবে তিনিচুকীয়া জিলা আৰু পশ্চিমে শিৱসাগৰ জিলা। ডিব্ৰুগড় হৈছে অসমৰ ভিতৰত আটাইতকৈ বেছি চাহ উৎপাদন হোৱা জিলা। ডিব্ৰুগড়ক ভাৰতৰ চাহ নগৰী বুলিও জনা যায়। জিলাখনৰ প্ৰধান ৰেল ষ্টেচন হৈছে ডিব্ৰুগড় ৰেল ষ্টেচন বা বাণীপুৰ ৰেল ষ্টেচন আৰু বিমানবন্দৰ হৈছে মোহনবাৰী বিমানবন্দৰ। ইয়াত থকা আকাশবাণী কেন্দ্ৰটোৰ নাম হৈছে আকাশবাণী ডিব্ৰুগড়। ডিব্ৰুগড় জিলাখন পূৰ্বতে লখিমপুৰ জিলাৰ অন্তৰ্গত আছিল। 1976 চনত ইয়াক সুকীয়া জিলা হিচাপে ঘোষণা কৰা হয়। জিলাখনৰ প্ৰধান ঠাইসমূহ হৈছে মৰাণ, ডিব্ৰুগড়, দুলীয়াজান, নাহৰকটীয়া, চাবুৱা ইত্যাদি। জনশ্ৰুতি মতে ডিব্ৰুগড় নামটো অসমীয়া ভাষাৰ দুটা শব্দ ডিব্ৰু আৰু গড়ৰ পৰা উদ্ভৱ হৈছে। ডিব্ৰু বা ডিবাৰু হৈছে এখন নৈৰ নাম আৰু গড় মানে হৈছে প্ৰাচীৰ বা কিলা। এই ঠাই প্ৰাচীন কালত চুতীয়া ৰাজ্যৰ অধীনত আছিল আৰু 1522 চনৰ চুতীয়া আহোম যুদ্ধৰ সময়ত ডিবাৰু নৈৰ পাৰত এটা গড় বা প্ৰাচীৰ সজা হৈছিল, সেইবাবে পিছলৈ ঠাইখনৰ নাম ডিব্ৰুগড় হ'ল বুলি জনা যায়। অন্য এক জনশ্ৰুতি মতে ডিমাচা বা দেউৰী চুতীয়াসকলৰ ভাষাত ডিব্ৰু মানে হৈছে ফুপুলা আৰু গড় মানে হৈছে দুৰ্গ। ফুপুলা গড় মানে ডিব্ৰুগড়। ইয়াণ্ডাবু সন্ধিৰ পাছত ব্ৰিটিছ অসমলৈ আহে আৰু তেওঁলোকে ডিব্ৰুগড়ক উজনি অসমৰ প্ৰশাসনিক কেন্দ্ৰ হিচাপে বাছি লয়। এতিয়া চাওঁ আহক জিলাখনৰ কেইটামান বুৰঞ্জী প্ৰসিদ্ধ স্থান। টিপামৰ কাষৰ জয়পুৰতে হৈছিল ঐতিহাসিক কিলাধাৰী ঘাটৰ সন্ধি। এই সন্ধি হৈছিল 1663 চনত আহোম আৰু মোগলসকলৰ মাজত। আহোম স্বৰ্গদেউ গদাধৰ সিংহৰ দিনত নিৰ্মিত ধোদৰ আলিটো জিলাখনৰ জয়পুৰ, নাহৰকটীয়া আদি ঠাইৰ মাজেৰে পাৰ হৈ গৈছে। টিংখঙৰ লেঙেৰী অঞ্চলত আছে বুৰঞ্জীৰ প্ৰসিদ্ধ মেছলৌ মৈদাম। এই মৈদামকেইটা খুৰা ৰজাৰ দুগৰাকী ৰাণী সৰু মেছলৌ আৰু বৰ মেছলৌৰ বুলি জনা যায়। ডিব্ৰুগড় নগৰৰ পৰা প্ৰায় 15 কিলোমিটাৰ নিলগত আছে বৰবৰুৱা আলি আৰু বৰবৰুৱা মৈদাম। ইয়াত দুটা মৈদাম আছে। জনা যায় যে এই মৈদাম দুটা হৈছে ডেকা দিহিঙীয়া বৰবৰুৱা আৰু বুঢ়া দিহিঙীয়া বৰবৰুৱাৰ। তেওঁলোক দুজন আহোমৰ উচ্চপদস্থ বিষয়া আছিল। জিলাখনৰ অন্যান্য বুৰঞ্জী প্ৰসিদ্ধ স্থানসমূহ হৈছে জামিৰা পুখুৰী, খোৱাং অঞ্চলত অৱস্থিত বাহিখোৱা মৈদাম, লেকাই চেতিয়া মৈদাম, দিহিং সত্ৰ, ৰাইডঙীয়া দল, চাবুৱাস্থিত দিনজয় সত্ৰ ইত্যাদি। এতিয়া চাওঁ আহক জিলাখনৰ কেইটামান উল্লেখযোগ্য পৰ্যটনস্থলী বা চাবলগীয়া ঠাই। প্ৰথমেই নাম ল'ব লাগিব ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ সীমাত অৱস্থিত এই উদ্যানখন বনৰীয়া ঘোঁৰাৰ বাবে বিখ্যাত। 1999 চনত ইয়াক ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হৈছিল আৰু এই ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি প্ৰায় 340 বৰ্গ কিলোমিটাৰ। ডিব্ৰুগড় মূল চহৰৰ পৰা প্ৰায় 9 কিলোমিটাৰ নিলগত থকা জগন্নাথ মন্দিৰটি পৰ্যটকৰ আকৰ্ষণস্থলী হিচাপে গণ্য হৈ আহিছে। খনিকৰ অঞ্চলত অৱস্থিত মন্দিৰটি পুৰীৰ বিখ্যাত জগন্নাথ মন্দিৰৰ আৰ্হিত নিৰ্মিত। বৰ্তমানৰ ডিব্ৰুগড় তিনিচুকীয়া বাইপাছ পথত এই মন্দিৰটি অৱস্থিত। ডিব্ৰুগড় মূল চহৰৰ পৰা 12 কিলোমিটাৰ নিলগত আৰু মানকটা খামটিঘাট পথত আছে জকাই বটানিকেল গাৰ্ডেন। বিভিন্ন প্ৰকাৰৰ উদ্ভিদ, প্ৰধানকৈ অৰ্কিড আৰু নানান প্ৰকাৰৰ পৰিভ্ৰমী চৰাইৰ বাবে এই উদ্যান বিখ্যাত। তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ সীমামূৰীয়া অঞ্চলত আছে অসমৰ প্ৰধান বৰ্ষাৰণ্য দিহিং পাটকাই অভয়াৰণ্য। প্ৰায় 112 বৰ্গ কিলোমিটাৰ আগুৰি থকা অভয়াৰণ্যখনক দ্য এমেজন অৱ দ্য ইষ্ট বুলি কোৱা হয়। ইয়াত থকা ঘন অৰণ্যভূমিৰ বাবে জৈৱ বৈচিত্ৰতাৰে ভৰপূৰ অভয়াৰণ্যখন নানান প্ৰজাতিৰ উদ্ভিদ আৰু জীৱ জন্তুৰ বাবে বিখ্যাত। ডিব্ৰুগড় চহৰৰ পৰা 60 কিলোমিটাৰ নিলগৰ জয়পুৰত আছে জয়পুৰ বৰ্ষাৰণ্য। জিলাখনৰ চাবলগীয়া স্থানসমূহৰ ভিতৰত ইও অন্যতম। বৰ্ষাৰণ্যখন জৈৱ বৈচিত্ৰতাৰে ভৰপূৰ। প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহত বৰ্ষাৰণ্যখনক কেন্দ্ৰ কৰি জয়পুৰ ৰেইন ফৰেষ্ট ফেষ্টিভেল অনুষ্ঠিত কৰা হয়। নাহৰকটীয়া টাউনৰ পৰা 15 কিলোমিটাৰ নিলগত আছে নামফাকে গাঁও আৰু এই গাঁৱতে আছে নামফাকে বুদ্ধিষ্ট মনেষ্ট্ৰী। অনুপম প্ৰাকৃতিক সৌন্দৰ্য আৰু শান্ত সৌম্য পৰিৱেশৰ বাবে এই মন্দিৰটি আৰু গাঁওখন বিখ্যাত। নাহৰকটীয়া টাউনৰ পৰা 13 কিলোমিটাৰ নিলগৰ চাচনি অঞ্চলত আছে চাচনি মেৰবিল পৰিৱেশ পৰ্যটন কেন্দ্ৰ।
মনোরম প্রাকৃতিক সৌন্দর্য আর অগণন দেশি বিদেশী পরিভ্রমী চৰাই চিৰিকটি জীব জন্তুর উপস্থিতির সঙ্গে মেরবিলে সদায় পর্যটকসকলক আকর্ষণ করে আহিছে। এইখন হৈছে ডিব্ৰুগড় আৰু ধেমাজি জিলাক সংযোগ কৰা ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা বগীবিল দলং। বগীবিল দলং হৈছে ভাৰতৰ ভিতৰত দীৰ্ঘতম ৰেল কাম ৰোড ব্ৰিজ। দলংখনৰ দৈৰ্ঘ্য 4.94 কিলোমিটাৰ। 2018 চনৰ 25 ডিচেম্বৰত এই দলংখন মুকলি কৰে ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। উজনি অসম আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ তথা অৰুণাচল প্ৰদেশৰ লগত সহজ সংযোগ এই বগীবিলৰ বাবেই সম্ভৱপৰ হৈছে। জিলাখনৰ চাবলগীয়া স্থানবোৰৰ ভিতৰত বগীবিল দলং অন্যতম। জিলাখনৰ অন্যান্য চাবলগীয়া কিছুমান স্থান হৈছে ৰাধাকৃষ্ণ মন্দিৰ, মহাত্মা গান্ধী উদ্যান খনিকৰ, ডিব্ৰুগড় বিশ্ববিদ্যালয় উদ্যান, ডিটিপি ডাইক ইত্যাদি। হওক ডিব্ৰুগড় জিলাৰ প্ৰধান প্ৰধান প্ৰতিষ্ঠানসমূহ। নামৰূপ সাৰ কাৰখানা বা BVFCL। ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেড, ই উত্তৰ পূব ভাৰতৰ একমাত্ৰ গেছভিত্তিক সাৰ কাৰখানা আৰু অসমৰ একমাত্ৰ সাৰ কাৰখানা। ডিব্ৰুগড়ৰ উপকণ্ঠ লেপেটকটাত আছে BCPL বা অসম গেছ ক্ৰেকাৰ প্ৰকল্প। BCPLৰ সম্পূৰ্ণ ৰূপ হ'ল ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড। APL বা আসাম পেট্রোকেমিক্যাল লিমিটেড হৈছে নামৰূপস্থিত এটা পেট্রোকেমিক্যালস উদ্যোগ। 1976 চনত ইয়াৰ বাণিজ্যিক উৎপাদন আৰম্ভ হয়। NTPS মানে নামৰূপ থাৰ্মেল পাৱাৰ ষ্টেচন, ই হৈছে অসমৰ এটা প্ৰধান তাপবিদ্যুৎ প্ৰকল্প কেন্দ্ৰ। বৰ্তমান এই তাপবিদ্যুৎ কেন্দ্ৰটো আসাম পাৱাৰ জেনেৰেশ্যন কৰ্পৰেচন লিমিটেডৰ অধীনত আছে। অইল ইণ্ডিয়া লিমিটেড, চমুকৈ অইল, হৈছে এটা পাব্লিক ছেক্টৰ কোম্পানী আৰু তাৰ মূল অপাৰেশ্যনেল হেডকোৱাৰ্টাৰ আছে ডিব্ৰুগড় জিলাৰ দুলিয়াজানত। খাৰুৱা তেলৰ খনন আৰু বিভিন্ন হাইড্ৰকাৰ্বনজাত সামগ্ৰী প্ৰস্তুতকৰণ অইলৰ প্ৰধান কাম। দুলিয়াজানস্থিত অন্য এটা প্ৰতিষ্ঠান হৈছে AGCL বা আসাম গেছ কোম্পানী লিমিটেড। প্ৰাকৃতিক গেছ উৎপাদন আৰু যোগানৰ লগত এই প্ৰতিষ্ঠান জড়িত। AGCLৰ উদ্যোগতে ডিব্ৰুগড়ত আৰম্ভ হয় অসমৰ প্ৰথমটো CNG ষ্টেচন। ই ডিব্ৰুগড় নগৰৰ চৌকিডিঙিত অৱস্থিত। ডিব্ৰুগড় নগৰৰ পৰা 15 কিলোমিটাৰ নিলগত লাহোৱালত আছে আঞ্চলিক চিকিৎসা গৱেষণা কেন্দ্ৰ বা ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰ। এই প্ৰতিষ্ঠান ICMR মানে ইণ্ডিয়ান কাউন্সিল অৱ মেডিকেল ৰিচাৰ্চৰ অধীনত আছে। এতিয়া চাওঁ আহক জিলাখনৰ উল্লেখযোগ্য শিক্ষানুষ্ঠানসমূহ। ডিব্ৰুগড় বিশ্ববিদ্যালয় উজনি অসমৰ প্ৰথমখন বিশ্ববিদ্যালয়। 1965 চনত স্থাপিত আৰু ডিব্ৰুগড় চহৰৰ সমীপৱৰ্তী ৰজাভেটা নামৰ ঠাইত অৱস্থিত। অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় অসমৰ তথা উত্তৰ পূব ভাৰতৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয়। পোনপ্ৰথমে বেৰী হোৱাইট মেডিকেল কলেজ ৰূপে খ্যাত মেডিকেল কলেজখন স্থাপিত হৈছিল 1947 চনৰ 3 নৱেম্বৰত। অসমৰ চিকিৎসা আৰু শিক্ষা ক্ষেত্ৰখনলৈ এই কলেজখনে গুৰুত্বপূৰ্ণ বৰঙণি আগবঢ়াই আহিছে। জিলাখনৰ আন আন প্ৰধান শিক্ষানুষ্ঠানসমূহ হৈছে ডিব্ৰুগড় পলিটেকনিক, চলব্ৰুক একাডেমি, হনুমান বক্স সুৰজমল কানৈ মহাবিদ্যালয়, মনোহাৰী দেৱী কানৈ মহিলা মহাবিদ্যালয়, ডিব্ৰু মহাবিদ্যালয় চিটি কলেজ, ডিব্ৰুগড় চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়, চৰকাৰী দন্ত চিকিৎসা মহাবিদ্যালয় ইত্যাদি। এতিয়া ডিব্ৰুগড় জিলাৰ কেইখনমান উল্লেখযোগ্য চিকিৎসালয় চিনি লওঁ আহক। অসম চিকিৎসা মহাবিদ্যালয় আদিত্য ডায়েগনষ্টিক এণ্ড হস্পিটেল, সঞ্জীৱনী হস্পিটেল, GM হস্পিটেল, সৃষ্টি নার্সিং হোম, আস্থা হস্পিটেল, JJ মেমোরিয়াল হস্পিটেল, মারওয়ারী আরোগ্য ভবন হস্পিটেল, ডক্টর ডামানিজ নার্সিং হোম, ব্ৰহ্মপুত্ৰ হস্পিটেল, পূজা হস্পিটেল ইত্যাদি। এতিয়া জানি লওঁ আহক ডিব্ৰুগড় জিলাত জন্মগ্ৰহণ কৰা বৰেণ্য ব্যক্তিসকলৰ বিষয়ে চমুকৈ। জ্যোতিপ্ৰসাদ আগৰৱালা, ৰূপকোঁৱৰ নামে খ্যাত আগৰৱালাদেৱ অসমৰ এগৰাকী গীতিকাৰ, নাট্যকাৰ, লেখক আৰু বোলছবি নিৰ্মাতা। 1935 চনত প্ৰথম অসমীয়া বোলছবি জয়মতী তেখেতেই নিৰ্মাণ কৰিছিল। তেখেতৰ জন্ম হৈছিল 1903 চনত ডিব্ৰুগড় জিলাৰ তামোলবাৰী চাহ বাগিচাত। তেখেতৰ মৃত্যুতিথি 17 জানুৱাৰীক শিল্পী দিৱস হিচাপে
সমগ্র অসমত পালন কৰা হয়। নীলমণি ফুকন, ককা আৰু বাগ্মীবৰ খ্যাত নীলমণি ফুকনে জন্মগ্ৰহণ কৰিছিল 1880 চনত ডিব্ৰুগড়ত। তেওঁ একাধাৰে এগৰাকী ৰাজনীতিবিদ, সুবক্তা, কবি, কথা সাহিত্যিক, সম্পাদক আৰু ব্যৱসায়ী আছিল। জ্ঞানমালিনীৰ কবি মফিজুদ্দিন আহমদ হাজৰিকাৰো জন্ম হৈছিল 1817 চনত ডিব্ৰুগড়তে। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি মফিজুদ্দিন আহমদ হাজৰিকা অসমৰ সাহিত্য জগতৰ এগৰাকী স্বনামধন্য কবি সাহিত্যিক। অসমৰ বৰ্তমানৰ সাহিত্য জগতৰ এটি ভোটাতৰা ডক্টৰ নগেন শইকীয়া বৰ্তমান ডিব্ৰুগড় জিলাৰ বাসিন্দা। তেখেত জন্মসূত্ৰে গোলাঘাটৰ। তেখেত এজন গল্পকাৰ, উপন্যাসিক, শিক্ষাবিদ আৰু সমালোচক। তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল 1997 চনত। দেৱকান্ত বৰুৱা, কলংপাৰৰ কবি দেৱকান্ত বৰুৱাৰ জন্ম হৈছিল 1914 চনত ডিব্ৰুগড়ত। মাথো কেইটিমান কবিতাৰে অসমীয়া কাব্য সাহিত্যত তেওঁ এক উচ্চ স্থান অধিকাৰ কৰিছে। তেওঁ ৰাজনীতি আৰু সংবাদ ক্ষেত্ৰখনতো বিশেষ প্ৰতিভাশালী আছিল আৰু ইন্দিৰা গান্ধীৰ সময়ত তেওঁ কংগ্ৰেছ দলৰ সভাপতিৰ পদতো অধিষ্ঠিত হৈছিল। অৰুণ শৰ্মা, নাট্যকাৰ, ঔপন্যাসিক, প্ৰবন্ধকাৰ, কবি তথা অনাতাঁৰ শিল্পী অৰুণ শৰ্মাদেৱৰ জন্ম হৈছিল 1931 চনত ডিব্ৰুগড়ত। অসমীয়া চলচ্চিত্ৰ জগতৰ এগৰাকী খ্যাতনামা অভিনেতা বিজু ফুকন এই ডিব্ৰুগড়ৰে সুযোগ্য সন্তান। তেওঁৰ দ্বাৰা অভিনীত বোৱাৰী, আজলী নবৌ ইত্যাদিবোৰ ছবি সৰ্বকালৰ সফল অসমীয়া চলচ্চিত্ৰ বুলি পৰিগণিত। অসমীয়া চলচ্চিত্ৰ জগতৰ আন এগৰাকী বিখ্যাত অভিনেত্ৰী মলয়া গোস্বামীও ডিব্ৰুগড় জিলাতে জন্মগ্ৰহণ কৰা। 1992 চনত তেওঁ ফিৰিঙতি চলচ্চিত্ৰত কৰা অভিনয়ৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পাবলৈ সক্ষম হৈছিল। জুলি ক্ৰিষ্টি, ব্ৰিটিছ অভিনেত্ৰী জুলি ক্ৰিষ্টিৰ জন্ম হৈছিল 1940 চনত ডিব্ৰুগড়ৰ চাবুৱাত। এইগৰাকী প্ৰখ্যাত অভিনেত্ৰীয়ে অস্কাৰ বঁটা, গ'ল্ডেন গ্ল'ব ইত্যাদি অনেক বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। বেণুধৰ ৰাজখোৱা, তেখেত এগৰাকী বিশিষ্ট অসমীয়া সাহিত্যিক, গল্পকাৰ আৰু প্ৰবন্ধকাৰ। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বেণুধৰ ৰাজখোৱাৰ জন্ম হৈছিল 1872 চনত ডিব্ৰুগড়ৰ খোৱাঙত। অমলপ্ৰভা দাস, তেখেত এগৰাকী ভাৰতীয় গান্ধীবাদী সমাজকৰ্মী আছিল। পদ্মশ্ৰী বঁটা লাভ কৰা তেখেত প্ৰথম অসমীয়া মহিলা। তেখেতৰ জন্ম হৈছিল 1911 চনত ডিব্ৰুগড়ত। ডিব্ৰুগড় জিলাৰ অন্য এগৰাকী স্বনামধন্য ব্যক্তি হৈছে উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ। দেশৰ সৰ্বোচ্চ ন্যায়িক পদত অধিষ্ঠিত হোৱা তেওঁ প্ৰথমগৰাকী অসমীয়া আৰু উত্তৰ পূব ভাৰতৰ প্ৰথম ব্যক্তি। তেখেতৰ জন্ম হৈছিল 1954 চনত ডিব্ৰুগড় জিলাত। অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো ডিব্ৰুগড় জিলাৰে। তেওঁ অসমৰ চতুৰ্দশগৰাকী মুখ্যমন্ত্ৰী। ডিব্ৰুগড় জিলাৰ বৰ্তমানৰ আন এগৰাকী বিশিষ্ট ৰাজনীতিক হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলী। তেওঁ বৰ্তমান নৰেন্দ্ৰ মোদী কেবিনেটৰ খাদ্য সংসাধন উদ্যোগৰ ৰাজ্যিক মন্ত্ৰী। অসমৰ আন দুগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী যোগেন্দ্ৰনাথ হাজৰিকা আৰু কেশৱ চন্দ্ৰ গগৈও এই ডিব্ৰুগড় জিলাৰ বাসিন্দা আছিল। এতিয়া চাওঁ আহক জিলাখনৰ কেইখনমান লেখত ল'বলগীয়া হোটেল আৰু গেষ্ট হাউচৰ বিষয়ে। হোটেল টি কাউণ্টি, হোটেল নটৰাজ, হোটেল ৰেইনব' ৰেগিছ, মানকটা হেৰিটেজ চাংবাংলো, চৌকিডিঙি হেৰিটেজ চাংবাংলো। শেষত ডিব্ৰুগড় জিলাৰ দুটিমান বিশেষ জানিবলগীয়া কথা আপোনালোকক জনাইছোঁ। বিবেক এক্সপ্ৰেছ হৈছে ভাৰতৰ ভিতৰত সকলোতকৈ বেছি দূৰত্বৰ ব্যৱধানত চলা ট্ৰেইন। এই ট্ৰেইনখন ডিব্ৰুগড়ৰ পৰা কন্যাকুমাৰীলৈ চলে। ডিব্ৰুগড়ৰ চৌকিডিঙিত আছে অসমৰ প্ৰথমটো CNG ফিলিং ষ্টেচন। AGCLৰ অধীনত থকা ফিলিং ষ্টেচনটো 2019 চনৰ আগষ্ট মাহৰ পৰা কাৰ্যক্ষম হৈছিল। আজি এই ভিডিঅ'টোৰ জৰিয়তে ডিব্ৰুগড় জিলাৰ কিছুমান জানিবলগীয়া কথাৰ থূলমূল আভাস দিবলৈ যত্ন কৰিলোঁ। যদি কিবা ক্ৰুটি ৰৈ গৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। নেক্সট ভিডিঅ'ত তিনিচুকীয়া জিলাৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।